আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। ইসলাম দরদী ভাই বন্ধু ও মাফুনীসকল, আশা করো আল্লাহ তাবারক তাআলাই সকলকে ভালে ভালে রাখিছে। তো ইসলাম দরদী মাফুনীসকল, বিশেষক মই আজি মাফুনীসকলের কারণে কেইটিমান খুব জরুরি মাসাইল পেশ করিম। সেই কেইটি হৈছে হায়েজ আর নাফাস। তো আমি সময় নষ্ট নকৰি ভিডিওটো আৰম্ভ কৰোঁ। আৰু যিসকল ভাই ভনীয়ে মোৰ ভিডিওটো মোৰ চেনেলটো নতুনকৈ চাই আছে, সেইসকল মা ভনীক বা ভাই বন্ধুক মোৰ অনুৰোধ, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব নাপাহৰিব। এনেকুৱা জৰুৰী জৰুৰী মাছলা মাছাইল ইছলামিক নলেজ পোৱাৰ কাৰণে। তো ইছলাম দৰদী মা ভনীসকল, প্ৰথমতে আমি জানি লওঁ হায়েজ আৰু নাফাস কাক কোৱা হয়। তো হায়েজ কোৱা হয় যি আমাৰ মাহেকীয়া, মা ভনীসকলৰ যি মাহেকীয়া হয় বা পিৰিয়ড বুলি কোৱা হয়, কিছুমানে মিনছ বুলিও কয়। তো ইয়াক কোৱা হয় হায়েজ। আৰু নাফাস কোৱা হয় সন্তান জন্ম হোৱাৰ পিছৰ পৰা যি খুন ওলায়, যি খুন অৰ্থাৎ ব্লাড, যি তেজ ওলায়, তো ইয়াক কোৱা হয় নাফাস। আৰু হায়েজৰ একেবাৰে কম সময় হৈছে তিনিদিন, আৰু বেছিতকৈ বেছি হৈছে দহ দিন। অৰ্থাৎ পিৰিয়ড হৈ থকা সময়ত তিনিদিনতকৈ কম আৰু দহ দিনতকৈ বেছি যিবোৰ খুন ওলায়, যদি খুন ওলাই থাকে, যিবোৰ খুন তেজ দেখা পোৱা যায়, ইয়াক হায়েজত চুমাৰ কৰা নহ'ব, ইয়াক হায়েজ বুলি গণ্য কৰা নহ'ব, ইয়াক বিমাৰী ইষ্টেহাজা বুলি কোৱা হয়, অৰ্থাৎ বিমাৰীৰ খুন, আৰু যিটো নামাজ আৰু ৰোজাৰ কাৰণে কোনো মানি নাই। আৰু নাফাছৰ কম সময়ৰ কোনো মুদ্দত নাই, পোন্ধৰ দিন, বিছ দিন, পঁচিছ দিন, ত্ৰিছ দিন হ'ব পাৰে, কিন্তু মেক্সিমাম সকলোতকৈ বেছি হৈছে আপোনাৰ চল্লিছ দিন। কাৰোবাৰ যদি চল্লিছ দিন পাৰ হৈ যোৱাৰ পিছতো খুন ওলাই থাকে, তেজ ওলাই থাকে, তেতিয়াহ'লে তাক নাফাছত চুমাৰ কৰা নহ'ব, ইয়াক ইষ্টেহাজা অৰ্থাৎ বিমাৰীৰ খুন বুলি গণ্য কৰা হ'ব, যিটো নামাজ আৰু ৰোজাৰ কাৰণে কোনো মানি বা বাধা প্ৰদান নকৰে। আৰু এটা মাছালা জানি ল'ব, এতিয়া কাৰোবাৰ যদি, আমাৰ কিছুমান মহিলা মা ভনীসকলৰ যদি মাহত চাৰিদিন বা পাঁচদিন হৈ থাকে, আৰু কোনোবা এটা মাহত হঠাৎকৈ ছয়দিন বা সাতদিন নাইবা আঠদিন হৈ গ'ল, তাৰপিছতো বন্ধ হোৱা নাই, ভাল হোৱা নাই, হৈ আছে, তো আপোনালোকে দহ দিনলৈকে ৱেইট কৰিব লাগিব। দহ দিনতকৈ বেছি যিবোৰ খুন দেখা যাব, তাৰ দহ দিন হৈ যোৱাৰ পিছতো যদি আপোনালোকৰ বন্ধ নহয়, খুন ওলাই থাকে বা খুন দেখা দিয়ে, তেতিয়াহ'লে তাক ইষ্টেহাজা নাইবা বিমাৰীৰ খুন বুলি গণ্য কৰা হ'ব। এতিয়া আমি জানিলোঁ যে হায়েজৰ অৱস্থাত আপোনালোকে কি কি কাম কৰিব পাৰিব, কি কি কাম কৰিব নোৱাৰিব। প্ৰথমতে জানি ল'ব নামাজ আৰু ৰোজা এই দুয়োটা মাফ হৈ যায় আপোনালোকৰ, কিন্তু নামাজৰ কাজা উঠাব নালাগে, কাজা উঠোৱাটো জৰুৰী বা ৱাজিব নহয়, আৰু ৰোজাৰ কাজা আদায় কৰিব লাগিব। হায়েজ আৰু নাফাছৰ অৱস্থাত আপোনালোকে মছজিদত দাখিল হ'ব নোৱাৰিব, মছজিদত সোমাব নোৱাৰিব, আৰু কাবা শ্বৰীফৰ তোৱাফ কৰিব নোৱাৰিব। আৰু তৃতীয়টো হৈছে খুব জৰুৰী দৰকাৰী, যিটো সকলো ইছলাম দৰদী ভাই বন্ধু আৰু মা ভনীসকলে জানি লোৱাটো খুব জৰুৰী, কাৰণ এই ভুলটো আমাৰ প্ৰায় আমি কৰি আছোঁ, কিছুমানে জানি বুজি কৰি আছোঁ, কিছুমানে অজানিতে কৰি আছোঁ, কিছুমানে মাছআলাটো নাজানি কেনে ভুলতে কৰি আছোঁ। তো সেইকাৰণে এই মাছআলাটো হৈছে তৃতীয় নম্বৰটো হৈছে হায়েজ হৈ থকা অৱস্থাত, হায়েজ অৰ্থাৎ পিৰিয়ড বা মাহেকীয়া চলি থকা অৱস্থাত নিজৰ স্ত্ৰীৰ লগত জিমা কৰা অৰ্থাৎ শাৰীৰিক সম্পৰ্ক কৰাটো বা ছেক্স কৰাটো, এইটো হাৰাম হয়। আল্লাহ তাবাৰক তাআলাই পবিত্ৰ কোৰআন শ্বৰীফত সূৰা বাকাৰা আয়াত নম্বৰ দুইশ বাইছ, ইয়াত আল্লাহ তাবাৰক তাআলাই ইৰশাদ ফৰমাইছে যে ৱায়াস আলুনাকা আনিল মাহিদ কুল হুৱা আযা ফাতাজিলুন নিসা আফিল মাহিদ ওয়ালা তাকরবুহুন্না হাত্তা ইয়াতহুরন فإذا تطهرن فأتوهن من حيث أمركم الله إن الله يحب التوابين ويحب المتطهرين। আল্লাহ তাবারক তাআলা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামক ইরশাদ ফরমাইছে যে তোমাক হিহতে হায়েজৰ বিষয়ে প্ৰশ্ন কৰে, তুমি হিহতক কৈ দিয়া হায়েজ হৈছে এক প্ৰকাৰৰ গণ্ডগী, আৰু হায়েজ হৈ থকা অৱস্থাত, চলি থকা অৱস্থাত তোমালোকে তোমালোকৰ বিবিৰ পৰা আঁতৰত থাকা, আৰু যেতিয়ালৈকে তেওঁলোকে
পাক হৈ নাযায় আৰু যেতিয়া তেওঁলোকে গোসল কৰি লয় তাৰ পিছত তোমালোকে সিহঁতৰ কাষত যাবা যিদৰে আল্লাহ তাবাৰক তাআলাই তোমালোকক হুকুম কৰিছে ইয়াত যে আঁতৰি থকাৰ কথাটো কৈছে ইয়াৰ পৰা মুৰাদ হৈছে আপোনালোকে শাৰীৰিক সম্পৰ্ক কৰাটো আৰু ইয়াৰ পিছত আল্লাহ তাবাৰক তাআলাই ফৰমাই আছে ইন্নাল্লাহ ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন আৰু নিশ্চয় আল্লাহ তাবাৰক তাআলাই সেইসকলক বহুত ভাল পায় যিসকলে বহুত বেছি তৌবা কৰে আৰু যিসকলে বহুত বেছি পাক আৰু চাফ হৈ থাকে পাক হৈ থাকে তো ইয়াৰ পৰা আমি বুজি পালোঁ যে পিৰিয়ড বা মাহেকীয়া হৈ থকা অৱস্থাত শাৰীৰিক সম্পৰ্ক কৰাটো হাৰাম হয় আৰু এতিয়া কোনোবাই যদি অজানিতে এই ভুলটো কৰি পেলাইছে কোনোবাই যদি শাৰীৰিক সম্পৰ্ক ভুলে চুকে বা যিকোনো কাৰণত কৰি দিছে তেওঁ তেতিয়া কি কৰিব তো নাসাই শ্বৰীফৰ ৰিৱায়ত এটা মই আপোনালোকক শুনাই দিছোঁ যিটো হজৰতে আব্দুল্লাহ ইবনে আব্বাছ ৰাদিয়াল্লাহু তাআলা আনহুৱে নকল কৰিছে নবী কৰিম ছাল্লাল্লাহু আলাইহি ৱাছাল্লামৰ ওচৰত এজন ব্যক্তিয়ে এদিনাখন গৈ হাইজৰ অৱস্থাত শাৰীৰিক সম্পৰ্ক কৰাৰ কথা সোধাত নবী কৰিম ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে তাৰ কাফাৰাৰ বিষয়ে ইৰ্ষাদ ফৰমাইছে যে নিছফ দিনাৰ নাইবা এক দিনাৰ ছদকা কৰি দিয়া ইয়াৰ কাফাৰা কি আধা দিনাৰ নাইবা এক দিনাৰ এতিয়া আধা দিনাৰ কিমান হয় তেতিয়া সেই সময়ত দিনাৰসমূহ আছিল সোণৰ গল্ড আছিলে তো এক দিনাৰত 4 গ্ৰাম 4 গ্ৰাম সোণ থাকে আৰু আধা দিনাৰত 2 গ্ৰাম গল্ড থাকে সোণ থাকে তো এতিয়া তাৰ মূল্যটো আপোনালোকে ছদকা কৰি দিব আৰু যদি কোনোবাই ইমানখিনি ছদকা কৰি দিয়াৰো ক্ষমতা নাৰাখে বা ক্ষমতা নাই মায়েশ্বৰ নহয় তেতিয়াহ'লে তেওঁ যি পাৰে তেওঁৰ সক্ষম অনুযায়ী যি পাৰে ছদকা কৰি দিব আপোনালোকে তো ছদকা কেনেকৈ কৰিব লাগে কাক কৰিব লাগে আৰু ছদকা কি বস্তু ইয়াৰ বিষয়ে মই বেলেগকৈ এটা ভিডিঅ' বনাম তাত আপোনালোকে ছদকাৰ বিষয়ে জানি ল'ব পাৰিব তো এই হাদিছটোৰ পৰা আমি গম পালোঁ কাৰোবাৰ যদি ভুল হৈ যায় তেতিয়াহ'লে ইয়াৰ কাফাৰা আদায় কৰিব লাগিব এতিয়া আমি জানিলোঁ যে হাইজা মহিলাসকলৰ লগত বা মহিলাসকলে কি কি কাম কৰিব পাৰিব তো ইয়াৰ বিষয়ে জানোঁ চহী মুছলিম শ্বৰীফৰ ৰিৱায়ত যে নবী কৰিম ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে ইৰ্ষাদ ফৰমাইছে হাইজা আওৰাতসকলৰ পৰা তোমালোকে জিমাৰ বাহিৰে অৰ্থাৎ শাৰীৰিক সম্পৰ্ক কৰাৰ বাহিৰে যি যা কিছু কৰিব পৰা সকলোখিনি তোমালোকে কৰা তো ইয়াৰ পৰা আমি গম পালোঁ যে অকল জিমাটো অকল ছেক্সটো এইটো বাদ দি কেনে ইয়াৰ বাহিৰে আমি তাৰ পৰা বেলেগ যি ধৰণে আপোনালোকে ফাইদা উঠাব বিচাৰে উঠাব পাৰিব একেলগে শুব পাৰিব একেলগে খাব পাৰিব বা পিৰিয়ড হৈ থকা মহিলাসকলে ঘৰ চাফা কৰিব পাৰিব কানি কাপোৰ ধুব পাৰিব ৰন্ধা বঢ়া ইত্যাদি কৰিব পাৰিব আনকি স্বামীৰ লগত একেলগে শুব পাৰিব অকল জিমাটো বাদ দি কেনে কোনোবাই যদি তাছো কৰে তেনেকুৱা তাছো কৰিব পাৰিব আপোনালোকে অকল জিমাটো কৰিব নোৱাৰে ফাইজ হৈ থকা মহিলাসকলে কোৰআন শ্বৰীফ পঢ়িব পাৰিব নে নোৱাৰে এই বিষয়ে আমি জানি লওঁ তো প্ৰথমতে জানি ল'ব বেৱজু শখ্চৰ কাৰণে অৰ্থাৎ যাৰ ৱজু নাই ৱজু নথকা ব্যক্তিৰ কাৰণে বে পৰ্দা নোহোৱাকৈ হাতেৰে কোৰআন শ্বৰীফ স্পৰ্শ কৰাটো জাইজ নাই কিন্তু তেওঁ মুখস্থ তিলাৱাত কৰিব পাৰিব যদি মুখস্থ আছে তেতিয়াহ'লে তেওঁ পঢ়িব পাৰিব আৰু জিন্সি নাপাকি অৰ্থাৎ যি মহিলাসকলৰ হাইজ আৰু নাফাজ হৈ থাকে তেনেকুৱা সেই হাইজ আৰু নাফাজ হৈ থকা অৱস্থাত তেখেতসকলে কোৰআন শ্বৰীফ হাতেৰে চুব নোৱাৰিব চাই কেনে পঢ়িব নোৱাৰিব আনকি তেওঁলোকৰ যদি কাৰোবাৰ মুখস্থও থাকে তো তেওঁলোকে হাইজ আৰু নাফাজৰ হালতত কোৰআন শ্বৰীফ পঢ়াটো দুৰুস্ত নহয় আপোনালোকে হাইজ আৰু নাফাজ হৈ থকা অৱস্থাত কোৰআন শ্বৰীফ পঢ়িবও নোৱাৰিব বছৰতে কি যিমানখিনি লাগতিয়াল দোৱা আছে প্ৰয়োজনীয় যিখিনি আমাৰ সদায় ডেইলি দৈনন্দিন জীৱনত আমি পঢ়োঁ সেই দোৱাখিনি আপোনালোকে পঢ়িব পাৰিব উদাহৰণস্বৰূপে কোনোবাই পানী খোৱা দোৱা পঢ়ে কোনোবাই পেচাব পায়খানাত যোৱাতে দোৱা পঢ়ে ঘৰৰ পৰা ওলাই যাওঁতে দোৱা পঢ়ে ঠিক আছে তো এই ইত্যাদি যিমানবোৰ দোৱা আছে এই সকলো দোৱাসমূহ আপোনালোকে পঢ়িব পাৰিব তো আশা কৰোঁ ইছলাম দৰদী মা ভনী অ' ভাই বন্ধুসকল আজি দিয়া ইনফৰ্মেশ্যনখিনি আপোনালোকক ভাল লাগিছে যি মাছাইলকেইটা পেছ কৰিলোঁ যদি আপোনালোকে জৰুৰী বুলি ভাবে তেতিয়াহ'লে
ভিডিওটো শ্বেয়াৰ কৰি দিব যাতে আন আন ইছলাম দৰদী মাফনীসকলেও এই মাছাইলখিনি জানি ল'ব পাৰে। আৰু কাৰোবাৰ যদি কিবা সোৱাল থাকে, প্ৰশ্ন থাকে, তেতিয়াহ'লে নিশ্চয় বা কিবা মাছাইল জানিবলগীয়া থাকে, মাছাইলক লৈ কিবা প্ৰশ্ন থাকে, নিশ্চয় আপোনালোকে কমেণ্ট বক্সত জনাব। নাইবা ইয়াৰ বিষয়ে যদি আপোনালোকে বেছিকৈ আৰু জানিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে সন্মুখত যে আপোনালোকৰ ওলামাই দিন আছে, ওলামাই দিনসকলৰ কাষত যাব, গৈ কেনে এই জৰুৰী মাছাইলখিনি আপোনালোকে জানি ল'ব ইনশাল্লাহ। আল্লাহ তাবাৰক তাআলাই এই মাছাইলখিনিৰ ওপৰত আমালোক সকলোকে আমল কৰাৰ তৌফিক দান কৰক। ওয়া আখিৰ দাওয়ানা আনিল হামদুলিল্লাহি ৰব্বিল আলামিন।